আইন হাতত তুলি লৈ আৰক্ষীৰ জালত পৰিল জাতীয় সংগঠনৰ নেতা মুৰাজা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে এজেৱাইচিপিৰ তিনিগৰাকী নেতা কিন্তু কিয় আহক চাওক আইন হাতত তুলি আৰক্ষীৰ জালত জাতীয় সংগঠনৰ নেতা মুৰাজার আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে এজেৱাইচিপিৰ তিনিগৰাকী নেতা পাৰ্মিট সুপাৰি সৰবৰাহত বাধা দিবলৈ যোৱাটোৱেই কাল হ'ল নেতা তিনিগৰাকীৰ আনদিনাৰ দৰে সোমবাৰে নিশাও 54 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথলৈ ওলাই আহিল এজেৱাইচিপিৰ এদল নেতাকৰ্মী দলটোৱে হোজা জিলাৰ মোবাৰক বস্তিত আবদ্ধ কৰিলে পাৰ্মিট সুপাৰি কঢ়িওৱা 6খন ট্ৰাক ট্ৰাকৰ নথি পত্ৰ পৰীক্ষা কৰিলে নেতাকৰ্মীসকলে কিন্তু কোনো এখন ট্ৰাকৰ চালকে নথি পত্ৰ দেখুৱাব নোৱাৰাৰ পাছতেই দল সংগঠনৰ নেতাকৰ্মীয়ে খবৰ দিলে মুৰাজাৰ আৰক্ষীক আমি দিনৰ ভাগৰ পৰা দেখা পাইছোঁ যে এখন এখনকৈ 6খন গাড়ী আহি ইয়াত ৰখাইছে পিছত আমি আহি সন্দেহ হৈছে এইবিলাক বাৰ্মি চুবাৰী হ'ব বুলি পিছত আহি দেখা পালোঁ সঁচাকৈ এইবিলাক চুবাৰী হয় সিহঁতক চালান বিচাৰিছিলোঁ সিহঁতে চালানো দেখুৱাব পৰা নাই গতিকে আমাৰ পূৰা সন্দেহ হৈছে এইবিলাক অবৈধ বাৰ্মি চুবাৰী হয় এনেকুৱা প্ৰতিদিনে 50 গাড়ী 60 গাড়ীমান গৈ থাকে আজি আমি পূৰা একেবাৰে চিয়'ৰ হৈ গ'লোঁ যে বাৰ্মি চুবাৰী সদায় ইলিগেল হিচাপত এইটো ৰুটত চলে সিহঁতে চালান আমাক দেখুৱাব পৰা নাই সিহঁতে কৈছে শ্বিলঙৰ পৰা আহিছে কিন্তু শ্বিলঙৰ নহয় এইবিলাক বাৰ্মিজ অবৈধ চুবাৰী অবৈধভাৱে বাৰ্মিজ চুবাৰী সৰবৰাহ কৰাৰ অভিযোগ তুলি এজেৱাইচিপিৰ নেতাকৰ্মীয়ে 54 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথতেই আবদ্ধ কৰি থলে ট্ৰাক চহন কিন্তু ঘটনাস্থলীত আৰক্ষী উপস্থিত হোৱাৰ পাছতেই কাহিনীত আহিল নতুন টুইষ্ট আৰক্ষীয়ে সোধা পোছা কৰিলে ট্ৰাকৰ চালক হেণ্ডিমেনক পৰীক্ষা কৰিলে নথি পত্ৰ সোধা পোছা কালত প্ৰতিখন ট্ৰাকে বৈধ নথি পত্ৰ দাখিল কৰাৰ লগতে এজেৱাইচিপিৰ নেতাকৰ্মীসকলৰ বিৰুদ্ধে দাখিল কৰিলে এজাহাৰ সেই এজাহাৰৰ আধাৰতেই মুৰাজাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ তিনিগৰাকী নেতাকৰ্মী লগতে আৰক্ষীয়ে মোকলাই দিছে মিজোৰামৰ পৰা পশ্চিমবংগলৈ বাৰ্মিজ চুপাৰি নিয়া ট্ৰাক কেইখন ৰাষ্ট্ৰীয় ঘাইপথত বাৰ্মিজ চুপাৰীৰ ট্ৰাক জব্দ কৰিবলৈ গৈ এজেৱাইচিপিৰ তিনিগৰাকী নেতাক গ্ৰেপ্তাৰ হোৱা ঘটনাই হোজাই জিলাত সৃষ্টি কৰিছে তীব্ৰ প্ৰতিক্ৰিয়া তবকাৰ পৰা আব্দুল হাকিম নিউজ 18 অসম নৰ্থ ইষ্ট